বিংকু মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছোঁ, ময়ো ভালে আছোঁ। আজি কিন্তু ছানডে ৰাতিপুৱা, কিন্তু উচ্চৈতা কিন্তু 5:10। এয়া মোৰ ফুলবোৰ এনেকুৱা হৈছে, গৰমত কিন্তু খুব বেয়া হৈ গ'ল। দুবাৰ দুবাৰ পানী দিয়াৰ পিছতো কিন্তু ফুলগছবোৰ বেয়া হৈ গৈছে। এয়া মই চব্জি বজাৰ লৈ লৈ, ইয়াত আছে বিলাহী, আলু, পিঁয়াজ। আজি কিন্তু ছানডে বাবে মই কিন্তু গোটেইখিনি উঠাই আনিছোঁ, যেন মোৰ এসপ্তাহ ডেৰ সপ্তাহমান হৈ যায়। কাৰণ ইমান গৰমত কিন্তু মই বজাৰ যাব মানে ইমান ইচ্ছাও নকৰোঁ। তিতা কেৰেল, কাঁচকল, অমিতা, ইয়াত আছে চাল কোমোৰা, মানে গোটেই আৰু, ইয়াতে আছে আমৰা, ইয়াত আছে শুকান মাছ, ইয়াত আছে এয়া কি তিয়ঁহ, কল, আনাৰস আৰু বাঁহৰ গাছ, ঢেকীয়া শাক, আৰু অলপ আনিছোঁ কি কল কেইটামান আনিছোঁ, ঔটেঙাও আনিছোঁ। ঔটেঙা কিন্তু এতিয়াতো দাম চামবোৰ কম আৰু খুব কোমল এইবাৰ ঔটেঙাবোৰ, মানে এতিয়াতো ঔটেঙাবোৰ খুব কোমলেই আৰু, এনেকুৱা ঔটেঙা আনিছোঁ মই কিন্তু এই এসপ্তাহ ডেৰ সপ্তাহমান আৰু বজাৰ পূৰা লৈছোঁৱে। আৰু মানে কেইদিনমান বজাৰ যাব নালাগে যেন, আৰু এনেকুৱাকৈ বজাৰ আনি থৈ দিলে মই মানে অলপ ফ্ৰিজত ষ্ট'ৰ কৰি থৈ দিলে ভালো হয়। ইমান গৰমত আৰু ওলাই যোৱা সম্ভৱো নহয়। আৰু ৰাতিপুৱা কিন্তু মই কাম কাজ কৰিয়েই কিন্তু বজাৰত গৈছোঁ। এতিয়া কিন্তু 9:10 হ'ল, মোৰ বজাৰো হৈ গ'ল, কাম কাজবোৰো আধা আধি হৈ গ'ল, আৰু ভাত বনাম আৰু নাস্তা চাস্তা বনোৱা হৈয়ে গৈছে। নাস্তাত দৈ আৰু চিৰা আছে, বনাব লগা নাস্তা নবনাওঁ মই যদি ইমান কাম কৰোঁ একেদিনাই। ইমান আৰু মই মানে কষ্টৰ কাম কৰিব অলপ বেয়া পাওঁ। আৰু আলু পিঁয়াজ আনিছোঁ, আলু পিঁয়াজৰ জেগাত আলু পিঁয়াজ থৈছোঁ। ডাইনিং ঘণ্টাতে কিন্তু মই ধুই ধুই মানে অলপ ফেনৰ তলত এনেকুৱাকৈ থৈ দিছোঁ। খালি শুকান মাছখিনি ধোৱা নাই আৰু বাঁহৰ গাছখিনি মানে ছাইড কৰা আছে। বাকীবোৰ গোটেইখিনি চব্জিয়ে ভালদৰে অলপ অলপ পানী দি ধুই লৈছোঁ, ধুই এনেকুৱাকৈ থৈছোঁ। আৰু ফেনখন চলাই থৈ দিছোঁ যাতে গোটেইখিনি চব্জিয়ে মোৰ শুকাই যায়। এয়া মই কিন্তু গোটেইখিনি মানে ছানডে মানে বজাৰ কৰি লওঁ, কাৰণ কিয় সদায় যোৱা অসম্ভৱ হয় আৰু গৰমো বেছি, সেইবাবে সদায় ওলাবও নোৱাৰোঁ। কাৰণ হাজবেণ্ডক মই এইকেইদিন আৰু বজাৰত যাব দিয়া নাই, ৰ'দটো বেছি, সেইবাবে ময়ে নিজে যিখিনি পাৰোঁ সেইখিনি বজাৰ আনি থৈ দিওঁ আৰু অলপ অলপকৈ। মাছ চাছ অলপ আনিব দিগদাৰি হয়, কাৰণ কিয় মই মাছৰ বজাৰ কৰিব সিমান এটা ভালকৈ নাজানো। হাজবেণ্ডক কৰিব দিওঁ মাছখিনি, আৰু হাজবেণ্ড লগত গ'লে মই সেইখিনিও আনিব পাৰোঁ। মানে কিছুমান মাছ মানে চিনি নাপাওঁ আৰু, বুজি পোৱাত অলপ অসুবিধা হয়, পাই কোনটো মাছ কেনেকুৱাকৈ বেচে বা কোনটো মাছ কিমান দাম সেইবোৰ অলপ অসুবিধা হয়। বাকীবোৰ কিন্তু মই নিজেই বজাৰ কৰোঁ। আজি তথাপিও কিন্তু মই নিৰামিষেই বনাম বুলি ভাবিছোঁ, নিৰামিষতেই বনাম আৰু, কাৰণ কিয় মাছ আজি নবনাওঁ, অহাকালি সোমবাৰ আছে যাতে। আৰু ৰবিবাৰ, সোমবাৰ আৰু মঙলবাৰ তিনিদিন মানে নিৰামিষে খাওঁ, তাৰপিছত মাছ চাছ খাম আৰু। মাংস নবনালেও নাই, চিকেনটো বাৰু শাওন মাহত নবনায়, কিন্তু মাছ চাছ বনাব লাগিব। কাৰণ কিয় মাছ নহ'লে মোৰ আৰু 2-3 দিনৰ মনে মনে যেন ভাত খাব মনে নাযায় তেনেকুৱা যেন হয়। মাছ বা কণী কিবা এটা হ'লে ভাল হয় আৰু মোৰ বাবে। আৰু আজি কিন্তু অলপ শুকান মাছো আনিছোঁ, এয়া সৰু শুকান মাছো আনিছোঁ, এইখিনি কিন্তু মই ফ্ৰিজত থৈ দিম, যেতিয়াই তেতিয়াই কিন্তু শুকান মাছ বনাব পাৰি। আৰু শুকান মাছৰ কিন্তু মোৰ ছোৱালীটো খায়ো ভাল পায়, ময়ো অলপ চলপ মানে চাটনি, যেতিয়া মানে জ্বৰ তৰ হয় তেতিয়া কিন্তু শুকান মাছৰ চাটনি টাটনি খায়ে কিন্তু মানে মনটো ভাল লাগি যায়। আৰু মনটো ভাল লাগিলে তেতিয়া গাটোও ভাল লাগি যায়, সেইবাবে মই কিন্তু অলপ শুকান মাছ চাছ মানে ষ্ট'ৰ কৰি থৈ দিওঁ। বোলো এতিয়া মই গা পা ধুই আহোঁ, অহাৰ পিছত আৰু কি বনাওঁ সেইবোৰ অলপ অলপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে যদি মোৰ ভিডিঅ'ই হওক, ৰেচিপি হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব, চেনেলটোও ছাবস্ক্ৰাইব কৰিলোঁ, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। বোলো এতিয়া মই আগৰ গা পা ধুই আহোঁ, চব্জিখিনি ফ্ৰিজত ভৰাই লওঁ, লোৱাৰ পিছত আৰু আৰম্ভ কৰিম আৰু ৰেচিপিবোৰ অলপ অলপ দেখাই যাম আৰু, সদায়তো দেখুৱাই সেইবোৰেই দেখুৱাই যাম। গা পা কিন্তু ধুইলোঁ, চব্জিখিনিও কাটি ল'লোঁ, অলপ অলপ বাকী আছে সেইখিনি কাটিম আৰু। মানে আজি ভাবিছোঁ বান্ধাকবি বনাম, অমিতা সিদ্ধ তিদ্ধ দিম, কাৰণ কি ইমান গৰম বনাব মন নাযায়, তুন্দুলি বনাম। কাৰণ এইটো সময়ত মানে কি আৰু, চব্জিটো বহুত আছে কিন্তু কি বনাম কি নবনাম জানিছে, আৰু একেলগে বেছিকৈ চব্জি আনিছোঁ সেইবাবে কিন্তু কি বনাম কি নবনাম তেনেকুৱা জানিছে। ভাবিছোঁ নাই আজি বান্ধাকবি দালি অমিতা সিদ্ধ দিয়ে দিওঁ। মই কিন্তু অমিতা সিদ্ধ মই ল'ৰা ছোৱালীকেইটাত মানে খাৰ খাব নিদিওঁ, সিহঁতক অলপ সিদ্ধ কৰিহে দিওঁ। খাৰ খালে বোলে চুলি মানে বেয়া হয় বুলি কয়, আৰু পৰা ল'ৰা ছোৱালীবিলাক খাৰ পুৰা এইবোৰ বস্তু খাব অলপমান মানে দিব নালাগে আৰু বেছি। আজিকালিতো ল'ৰা ছোৱালী চিকেন পুৰাটো খায়, তথাপিও মই পুৰা বস্তু অলপ এভইড কৰোঁ সিহঁতক, আৰু খাৰ তাৰ অলপ দিব নিদিওঁ মানে নিদিওঁ আৰু। আইতা এটা কৈছিল বোলে পৰা ল'ৰা ছোৱালীবিলাক খাৰ আৰু মানে পুৰা বস্তু সিমান দিব নালাগে, সেইবাবে মই নিদিওঁ। অমিতা তমিতা মানে সিদ্ধ কৰিয়ে দিছোঁ, আৰু মোৰ কিন্তু অমিতা মানে সিদ্ধ কৰোঁতে মানে অলপ যদি মই জলকীয়া জলকীয়া এনেকুৱাকৈ পিটিকি দিওঁ, সিহঁত ল'ৰা ছোৱালীকেইটা কিন্তু খাই খুব ভাল পায়। সেইবাবে আজি ভাবিছোঁ নাই এনেকুৱাকৈয়ে দিওঁ আৰু, সেইখিনি ৰেডি কৰি লৈছোঁ। বলাকেইটা ৰেচিপিকেইটা বনাই লওঁ, ৰেচিপি অহালি দুটাই দেখাম, বান্ধাকবি তৰকাৰীখন আৰু তুন্দুলি ফ্ৰাইটো আৰু শুকানকৈ অলপ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। ইয়াতে কাটি থৈ দিছোঁ আলু, আলুখিনি কিন্তু মই অলপ নিমখ পানীত এনেকুৱাকৈ ভিজাই থৈ দিছোঁ। ইয়াত আছে তুন্দুলি, তুন্দুলিখিনিও মই এনেকুৱাকৈ এটা তুন্দুলি 4 টুকুৰা কৰি লৈছোঁ। ইয়াত আছে বান্ধাকবি আৰু ইয়াত আছে বইল দালি, মই দালিখিনি 2টা হুচেল দি লৈছোঁ। আৰু মই কিন্তু ৰহৰ দালিয়ে সদায় বনাওঁ, আৰু ইয়াতে ভাত উঠাই দিছোঁ। ইয়াত লৈছোঁ এখন ফ্ৰাইং পেন, ইয়াত দিলোঁ অলপ মিঠাতেল, ইয়াতে দিলোঁ অলপ জিৰা, অলপ দিছোঁ সৰিয়হ, ইয়াতে দিছোঁ এটা শুকান জলকীয়া,
ইয়াতে দিলোয়ে তুন্দুলি ইয়াতে মইয়া হৰুকে অলপমান নহৰু কাটি লৈছো ইয়া তুন্দুলিৰ মাজত দি দিছো যাতে নহৰুখিনি পুৰি নাযায় এইভাবে কিন্তু মই পিছত দিছো আগতেও দিলে হ'ল হয় মই কিন্তু অলপ পিছতে দিলোঁ দি গোটেইখিনি লৰাই দিছো ইয়াতে দিছো নিমখ ইয়াতে দিছো হালধি পাউডাৰ অলপ দিম ধনিয়া পাউডাৰ অলপ দিছো জিৰা পাউডাৰ অলপ অলপ দিছো কিন্তু মচলা একেবাৰে অলপমান দিছো আধা চামুচৰো আধা দিছো ইয়াত দিলোঁ অলপ ৰঙা জলকীয়া পাউডাৰ দি মই গোটেইখিনি ভালদৰে লৰাই দিছো এনেকুৱাকৈ কিন্তু তুন্দুলি ফ্ৰাই খাই খুব ভাল লাগে অলপ মচলাৰ লগত চটপটা হয় আৰু আমচুৰ পাউডাৰো দিম অলপ পিছত মই আগতে এইখিনি ভালদৰে বইল মানে সিদ্ধ হোৱালৈ ভাজি লওঁ এয়া মই ঢাকি দিছোঁ এয়া মই ঢাকনখন গুচাই দিলোঁ মোৰ কিন্তু তুন্দুলিখিনি ভালদৰে সিদ্ধ হৈ গৈছে এয়া মই এনেকুৱাকৈ চাইছোঁ হেতাৰ কণেৰে গোটেইখিনি ভালদৰে সিদ্ধ হৈ গৈছে ইয়াতে দিছোঁ অলপ চাট মচলা আমচুৰ পাউডাৰো দিব পাৰি মই অলপ কিন্তু চটপটা বনালোঁ সেইবাবে আমচুৰ পাউডাৰ নিদি চাট মচলাই দিলোঁ এচামুচ আৰু অলপমান দিলোঁ এয়া মোৰ ৰেডি হৈ গ'ল তুন্দুলি ফ্ৰাই আৰু এনেকুৱাকৈ খাই কিন্তু খুব ভাল লাগে টেঙা অলপ মানে যেনেকুৱাকৈ চাট মচলা সোৱাদটো হয় আৰু তেনেকুৱা হয় এয়া মোৰ ৰেডি হৈ গ'ল তুন্দুলি ফ্ৰাই আৰু এনেকুৱাকৈ খাই কিন্তু খুব ভাল লাগে অলপ চটপটা হয় এয়া মই তুন্দুলি ভাজিখিনি বাতিটো উলিয়াই ল'লোঁ ইয়াত লৈছোঁ এটা কুকাৰ কুকাৰটো গৰম হ'ব দিছোঁ ইয়াতে দিলোঁ অলপ মিঠাতেল ইয়াতে দিলোঁ অলপ পাঁচফোৰণ ইয়াতে দিছোঁ এটা শুকান জলকীয়া ইয়াত দিলোঁ অলপ তেজপাত ইয়াতে দিলোঁ আলু এয়া মই আলুখিনি অলপ ভাজি ল'লোঁ লোৱাৰ পিছত ইয়াতে দিম হালধি পাউডাৰ আৰু নিমখ দিম নিমখ দি আৰু অলপ কিন্তু আলুখিনি ভাজিম আৰু এনেকুৱাকৈ বান্ধাকবি তৰকাৰীত আলু ভাজি দিলে খুব সোৱাদ হয় আজি কুকাৰতে বনাম ইয়াতে দিলে হালধি পাউডাৰ এয়া গোটেইখিনি আলু ভাজি ল'লোঁ লোৱাৰ পিছত ইয়াতে দিলোঁ বিলাহী আৰু মটৰ এয়া মই গোটেইখিনি ভাজি ল'লোঁ লৈ ইয়াতে লৈছোঁ আদা ইয়াত দিছোঁ অলপ পানী ইয়াত দিছোঁ অলপ ধনিয়া গুড়া ইয়াতে দিলোঁ অলপ জিৰা গুড়া ইয়াতে দিছোঁ অলপ ৰঙা জলকীয়া গুড়া এয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ এয়া মোৰ এইখিনি মিক্স হৈ গ'ল ইয়াতে দি দিলোঁ এয়া মই গোটেইখিনি ভাজি ল'লোঁ লোৱাৰ পিছত ইয়াতে দিলোঁ বান্ধাকবিখিনি এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ এয়া মই গোটেইখিনি লৰাই দিলোঁ লৰাই ইয়াত ঢাকনখন লগাই দিছোঁ লগাই ইয়াৰে এটা হুচেল দি ল'ম এয়া বান্ধাকবি তৰকাৰী ৰেডি হৈ যাব এয়া মোৰ বান্ধাকবি তৰকাৰীখন ৰেডি হৈ গ'ল মই এটা হুচেল দি লৈছোঁ এটা হুচেলতে কিন্তু ভালদৰে সিদ্ধ হৈ যায় এয়া মই এবাৰ লৰাই দিলোঁ এতিয়া কিন্তু গেছৰ ফ্লেমটো জ্বলোৱাই আছে ইয়াতে দিছোঁ অলপমান গৰম মচলা ইয়াতে দিছোঁ অলপ চেনি দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ আৰু কুকাৰত বনালে কিন্তু বান্ধাকবি তৰকাৰী মাত্ৰ দুই তিনি মিনিটতে হৈ যায় আৰু বান্ধাকবি ভাপ দি ল'বও পাৰি মই কিন্তু ভাপ দি লোৱা নাই এইটো লোকেল বুলি কৈছে শ্বিলঙৰ সেইবাবে আৰু মই ভাপ নিদিয়াকৈ বনালোঁ মই গোটেইখিনি লৰাই দিলোঁ ইয়াত দিছোঁ এচামুচ ঘি এয়া মোৰ ৰেডি হৈ গ'ল বান্ধাকবি তৰকাৰী ইয়াতে বনালোঁ এয়া ভাত ইয়াত আছে তুন্দুলি ড্ৰাই ফ্ৰাই এনেকুৱাকৈ কিন্তু তুন্দুলি খাই খুব ভাল লাগে ইয়াত আছে অমিতা অমিতাখিনি কিন্তু মই অলপ জলকীয়া নিমখ আৰু অলপ তেল দি সানিম তেতিয়া কিন্তু মোৰ ল'ৰা ছোৱালীকেইটাই খায় আৰু ইয়াত আছে দালি আৰু এইফালে এয়া বান্ধাকবি তৰকাৰী আৰু মোৰ ল'ৰা ছোৱালীকেইটা মানে অলপ এইবোৰ অমিতা চমিতা খাব বেয়া পাইতো সেইবাবে মই অলপ মানে জুতি লগাই দিওঁ আৰু ইয়াত অলপমান জলকীয়া আৰু অলপ মিঠাতেল আৰু অলপ নিমখ দিম এইখিনি গোটেইখিনি সানিম তেতিয়া খায় আৰু ইহঁতে মোৰ কিন্তু ভাত আঞ্জা বনোৱা হৈ গ'ল এতিয়া মই ভাবিছোঁ নাই এগিলাচ আগতে নেমু চপটো খাই লওঁ আৰু ইমান গৰম মানে মানে যিমানখিনি সময় মানে পাকঘৰত আছিলোঁ মানে সেই সময় পূৰা মই মানে ঘামি গৈছোঁ আৰু এতিয়া গা নধো গধূলি হ'লে আকৌ এবাৰ ধুব লাগিব কাৰণ বজাৰ কৰি অহাৰ পিছত আৰু গা ধুলোৱে যাতে ভাত বনাই বনাই ভাত সদায় কিন্তু মই ভাত পানী বনাই ধুওঁ কিন্তু আজি আৰু ধোৱা নহ'ব মই ভাবিছোঁ নাই আগতে মই ভাবিছোঁ নেমু চপত এগিলাচ খাই লওঁ
মই এনেকুৱাকে কিন্তু শুকান মাছ থৈ দিওঁ মানে ফ্ৰিজত ডাঙৰ এটা বক্সত, তেতিয়া মানে যেতিয়া মানে অলপ গা চা বেয়া হয় তেতিয়া কিন্তু খালে মানে গাটোও ভাল লাগি যায়, মনটোও ভাল লাগে। কাৰণ কি, এইবোৰ বস্তুত অলপ জ্বলা বেছি হয়, মই অলপ জ্বলা বেছিকৈ খাওঁ আৰু শুকান মাছ চাছ হ'লে মানে কি জ্বলাটো আৰু অলপ বেছিকৈয়ে দিওঁ। এইটোৱে আনিছোঁ কিন্তু, আৰু লম্বাটো আনিব লাগিব, লম্বাটো আৰু চিদলটো অলপ আনি থৈ দিব লাগিব, তেতিয়াও ভাল হ'ব। তেতিয়া আৰু গা চা বেয়া হ'লে অলপ দুটামান বনাই খালেই মানে মনটোও ভাল লাগি যাব, গাটোও ভাল লাগি যাব। এই শুকান মাছ মই কিন্তু এইটো বক্সতে এনেকুৱাকৈ ষ্ট'ৰ কৰোঁ আৰু মই ডি ফ্ৰিজত থৈ দিওঁ, কিন্তু তেতিয়ালৈ কিন্তু ছয়মাহ সাতমাহ এক বছৰলৈও কিন্তু ভালে থাকে, নষ্ট নহয়। ইয়াতে লৈছে ঠাণ্ডা পানী আৰু অলপ লৈছে নেমু। নেমুটো কিন্তু খুব মানে ৰ আছে, ইমান ৰ আছে আৰু ৰটো মানে গোন্ধকেইটাই খুব ধুনীয়া আৰু গোন্ধৰাজ নেমু। আৰু মানে এইখন বজাৰত মানে এনেকুৱা নেমু পোৱা যায় আৰু, মই এগিলাচ খাম, এতিয়াতো ভাত আঞ্জা হৈ গ'ল, এগিলাচ অকল মই নিমখ দিম, ক'লা নিমখ আৰু নেমুৱেই চেপিছোঁ। আৰু কিন্তু গিলাচটো একদম ঠাণ্ডা পানীৰ আৰু, ইয়াতে দিছোঁ নিমখ, মোৰ নেমু চপত ৰেডি হৈ গ'ল। আৰু এগিলাচ খোৱাৰ পিছতে কিন্তু মোৰ পূৰা এনাৰ্জি অহা যেন লাগে, সদায় কিন্তু মই খাওঁ আৰু পানী বেছিকৈ খাব লাগে নহয়, সেইবাবে মই কিন্তু অলপ অলপ মানে এনেকুৱা বস্তুবোৰেই খাওঁ যেনেকৈ মানে মোৰ পিয়াহো পলায় আৰু এনাৰ্জিও পোৱা যেন লাগে। আৰু মাইনাই ইফালে বহি আছে, কি কৰি আছে ৰ'ব দেখাই দিওঁ। এয়া মাইনাই ইফালে বহি কিন্তু মোবাইলত কিবা কৰি আছে আৰু চেলফি কুইনে মানে এনেকুৱাকৈ বহুতে কিন্তু তিনিখনমান ফটো লোৱা হৈ গ'ল। আমাৰ ছোৱালী কিন্তু চেলফি কুইন, যিমানখিনি কাম আছিল তাই কৰি লোৱাৰ পিছত কিন্তু চেলফি কুইন, আৰু সদায় কিন্তু তাই ফটো শ্বুট কৰি খুব ভাল পায়, যিকোনো ড্ৰেছতে তাই কিন্তু ফটো শ্বুট কৰি বেছি ভাল পায়। মই পানী গিলাচ খাই লওঁ আৰু ইমান গৰম মানে পানী গিলাচ খাই লোৱাৰ পিছত মানে খুব শান্তি লাগে। আৰু মই কিন্তু ঠাণ্ডা পানী হওক যিমানে গা বেমাৰ হওক ঠাণ্ডা পানী খালে কিন্তু মোৰ মানে দিনটো ভালেই যায় বুলি মই ভাবোঁ। আৰু এতিয়া কিন্তু বাঁহৰ গাছখিনিও ভৰাব আছে, কাৰণ কি আজি বহুতখিনি চব্জি আৰু বহুতখিনি চব্জি মানে একেলগে আনি থ'লে মোৰ কিন্তু বহুতখিনি সুবিধা হয়। ভাবিছোঁ বাঁহৰ গাছখিনিও আজি কিন্তু কাটি আনিছোঁ, বাইদেউকেইটা কৈছোঁ কাটি দিব, কাটি দিছে, মোৰ গাটো বেয়া হয়, বাইদেউকেইটাৰ পৰাইতো মই চব্জি ল'ম, মই কৈছোঁ কি বাঁহৰ গাছখিনিও কাটি দিয়ে। আৰু আজিকালি এনেকুৱাকৈ কাটি মানে পেকেটত 5 টকামান অলপ বেছিকৈ লয়, তথাপি উপায় নাই, কাটি দিলে সিহঁতে কাটি মানে ঘৰৰ পৰাই কাটি আনে। মই কৈ আহিছিলোঁ মানে আগতে যে বাইদেউ আনিলে বাঁহৰ গাছবোৰ কাটি আনিলে তেতিয়া মোৰ অলপ সুবিধা হয়, আজি কিন্তু কাটি অনা পেকেটে আনিছোঁ, এতিয়া মই বটলত থওঁ। আৰু এনেকুৱাকৈ থৈ দিলে মাছৰ লগত কিন্তু বাঁহৰ গাছ কিন্তু খাই মোৰ খুব ভাল লাগে। আৰু ৰেচিপিবোৰ মানে বাঁহৰ গাজৰ যিকোনো ৰেচিপি মাইনাইটো খাই ভাল পায়, মোৰ হাজবেণ্ডেও কিন্তু ভাল পায়। এনেকুৱাকৈ যদি আমি বাঁহৰ গছ থৈ দিওঁ তেতিয়াহ'লে যিকোনো আঞ্জাতে অলপ অলপ কিন্তু দি খাবই মানে খুব ভাল লাগে। আৰু অলপমান নিমখ তেল সানি খালেও এনেও কিন্তু চাটনি হিচাপত খাই খুব ভাল লাগে। ফিটে নহ'ব, মোৰ বটলটো ভৰ্তি হৈ গ'ল, মই এতিয়া থাকি থৈ দিম। এনেকুৱাকৈ থৈ দিলে আৰু বাছ এক বছৰ চলি যায় আৰু এইবোৰ। আৰু এইখিনি বেছি হ'ল, এইখিনি মানে অলপ প্লেট এখনত উলিয়াই ফ্ৰিজতে থৈ দিম, এই দুদিনমান অলপ মানে তেল নিমখ অলপ জলকীয়া তলকীয়া বেছি দিম। ভোট জলকীয়া হ'লে বেছি ভাল আছিল, ভোট জলকীয়া হ'লে আৰু বেছি সোৱাদ লাগে, কিন্তু মই এনেকুৱাকৈ থৈ দিওঁ। দি মাছৰ আঞ্জাত কিন্তু খুব ভাল লাগে মোৰ, মাছৰ আঞ্জাত আঞ্জাত মই মানে বাঁহৰ গাছ দিওঁ আৰু। এয়া এক বটল, পূৰা এক বটল, দুটা পেকেট পূৰা এক বটল হৈ গৈছে। কিন্তু গধূলিৰ সময় মই কিন্তু খাই লৈ অলপ ৰেষ্ট লৈছিলোঁ, ইমান দিনটো গা বেয়া হৈছিলে বেয়া হৈছে নাই, অলপ ৰেষ্ট লওঁ। হাজবেণ্ডে কৈছে তই ওলাই থাক, মই আহি আছোঁ আহি আছোঁ আহি আছোঁ বুলি কয়, মই কিন্তু ওলোৱা নাই, মই জানো তেওঁ যোনদিনাই কয় যে মই ওলাই আছোঁ তই ৰেডি হৈ থাক মই আহি আছোঁ তোক লৈ যাম ক'ৰবাত, তেনেকুৱাকৈ ক'লে কিন্তু কোনোদিন আহি নাপায়। যদি কয় চাহ বনাই থৈ দিয়ে মই 20 মিনিটত বা 10 মিনিটত আহি আছোঁ, তেওঁ কিন্তু সেইদিনা আহি পাব 2 ঘণ্টাৰ পিছত, সেইবাবে মই সদায় কিন্তু ওলাই নাথাকোঁ। আগতে কিন্তু ওলাই আছিলোঁ মানে নতুন নতুন যেতিয়া মই আহিছিলোঁ ইয়াতে বিয়া হৈ তেতিয়া কিন্তু সদায় ওলাইছিলোঁ, কিন্তু হাজবেণ্ডে সদায় মানে কৈ যায় মানে আহি আছোঁ বুলি, কিন্তু কেতিয়াও নাই, সেইবাবে মই ভাবোঁ নাই আৰু। আজি মই কিন্তু ওলাই থকা নাই, এনেই গাত যোন নাই তাতে আকৌ যদি মই ওলাই থাকোঁ
এটা আর মানে নহব আর এই গরম কাপড় কানি পিঁধি ললে আরো বেশিকে গরম লাগে, কারণ ঘরের কাপড়বর এইবর কিন্তু পিঁধতে পিঁধতে কোমল হয়ে গেছে, সেইভাবে গরমত সিমান এটা মানে প্রবলেম নহয়। কিন্তু আকো নতুন কাপড় পিঁধি যেতিয়া মই রেডি হয়ে থাকিম এনেই গা বেয়া, তাতে আকো ঘামি জামি যাম, যাওয়ার পিছত আকো গাটো বেশিকে বেয়া হয়ে যাব। সেইভাবে মই ভাবিছ নাই চাহখিনি বনাইছো, এতিয়া ভাবিছ নাই ঘুগনিখনাই বনাই দিওঁ। চাহটাতো বনাই থৈ দিলোঁ, চাহখিনি তো আৰু পেলনিত যাব জানোৱেই, আৰু ঘুগনিখনেই বনাওঁ। বনাই ল'ৰা ছোৱালীকেইটাক অলপ ইভিনিং স্নেক হিচাপে দিওঁ, ঘুগনি বনালে মোৰ ল'ৰা ছোৱালীকেইটা খাই ভাল পায় আৰু ময়ো ভাল পাওঁ, কাৰণ কিয় গা বেয়া হোৱাৰ পিছত অলপ চটপটে খাই ভাল লাগে। বোলে এতিয়া ঘুগনিখন বনাই লওঁ, ঘুগনিখনো অলপ মই সদায় বনাই থাকোঁ, এনেকুৱাকেই বনাম, সেইটোৱে আপোনালোকৰ লগত অলপ চলপ শ্বেয়াৰ কৰিম। আপোনালোকে কিন্তু বেছি বেছিকৈ লাইক দিওঁ, কাৰণ কিয় বহুদিন কিন্তু মই ভিডিঅ' টিডিঅ' দিব পৰা নাই, একদম মানে মোৰ গাটো বেয়া হৈ গৈছে। বলক এতিয়া কিচেন হ'লে তাত লৈছোঁ সৰু সৰুকৈ আলুটো কাটি লৈছোঁ, টিকি বনায়ো দিব পাৰি, মই কিন্তু সৰুকৈ কাটি এনেকুৱাকৈ ভাজিয়ে দিম, ভাজি দিলে আৰু সুবিধা হয়। আৰু ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিছোঁ অলপ মিঠাতেল, এয়া মোৰ তেল গৰম হৈ গ'ল, ইয়াতে দিলোঁ আলু, ইয়াত দিছোঁ অলপ নিমখ, ইয়াত দিছোঁ অলপমান হালধি পাউডাৰ, মই আলুখিনি অলপ ব্ৰাউন কৰি ভাজি ল'ম। এয়া মোৰ আলুখিনি ভাজি হৈ গ'ল, মই এতিয়া প্লেট এখনত উঠাই লৈছোঁ। ইয়াতে দিছোঁ অলপ পাঁচফোৰণ, ইয়াতে দিলোঁ পিঁয়াজ আৰু বিলাহী, এয়া মই বিলাহী আৰু পিঁয়াজখিনি ভাজি ল'লোঁ, ইয়াতে দিলোঁ আদা নহৰু পেষ্ট এচামুচ। এনেকুৱাকৈ কিন্তু আদা নহৰু পেষ্ট বনাই থ'লে বহুতখিনি সুবিধা হয়, কি মই মচলাখিনি আৰু অলপ ভাজিম। ইয়াতে দিছোঁ নিমখ, ইয়াতে দিছোঁ অলপ হালধি পাউডাৰ, ইয়াতে দিছোঁ অলপ পানী, ইয়াতে দিছোঁ অলপ ধনিয়া পাউডাৰ, অলপ দিছোঁ জিৰা পাউডাৰ, অলপ দিছোঁ ৰঙা জলকীয়া পাউডাৰ, দি মই মচলাখিনি আৰু অলপ ভালদৰে ভাজিম। সেয়া মই গোটেইখিনি মচলাই ভাজি ল'লোঁ, লোৱাৰ পিছত ইয়াতে দিলোঁ আলুখিনি, আলুখিনি আকৌ অলপ মচলাৰ লগত ভাজিম। ইয়াতে দিছোঁ মটৰখিনি, এয়া মোৰ ঘুগনিখন ভালদৰে উতলি গ'ল, ইয়াতে দিছোঁ আচামুচ চেনি, মই কিন্তু সদায় নিৰামিষ তৰকাৰীত অলপ চেনি দিওঁ, তেতিয়া কিন্তু সোৱাদটো আৰু অলপ বেছি হৈ যায়। মই গোটেইখিনি আকৌ ভালদৰে বইল হ'ব দিছোঁ, ইয়াৰ ওপৰৰ পৰা দিছোঁ অলপ গৰম মচলা, এয়া কিন্তু মোৰ হোম মেড গৰম মচলা, এচামুচতে কিন্তু গোন্ধটো খুব ধুনীয়া হয়। ইয়াৰে ওপৰত দিলোঁ এচামুচ ঘি, এয়া মোৰ ৰেডি হৈ গ'ল মটৰৰ ঘুগনি। ইয়াত কিন্তু তেতেলীৰ পানী টানি দিলেও ভাল লাগে খাই। ৰেডি হৈ গ'ল ঘুগনি, মই এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ। ৰাতিটো এতিয়া মই চাৰ্ভ কৰি দিছোঁ, মোৰ ল'ৰা ছোৱালীকেইটা কিন্তু ৰখি আছে, এই ঘুগনিখন খাই কিন্তু সিহঁতে দুটাই খুব ভাল পায়। আৰু ইয়াত কিন্তু মানে কি আৰু ভুজিয়া তুজিয়া দিলেও ভাল লাগে, আজি মই কিন্তু নিদিলোঁ আৰু ভুজিয়া তুজিয়া, ইয়াৰ ওপৰত অলপ মানে পিঁয়াজ আৰু জলকীয়া ধনিয়া পাত দি দিম। আৰু গধূলি সময়ত কিন্তু এইবোৰ মানে খাই খুবেই ভাল লাগে। ইয়াৰ ওপৰত দিলোঁ অলপ পিঁয়াজ, ইয়াত দিলোঁ অলপ ধনিয়া পাত, আৰু আপোনালোকে যদি ভুজিয়া খায় ভুজিয়াও দি ল'ব পাৰে, মোৰ ল'ৰা ছোৱালীকেইটাই আৰু নাখাওঁ বুলি ক'লে মই নিদিলোঁ। আৰু ইয়াত অলপ মিঠা চাটনি তাটনি দি দিব পাৰে, আজি দুটাই বোলে নাখায় মিঠা চাটনি এনেকুৱাকৈ খাব। ইয়াত ৰেডি হৈ গ'ল ঘুগনি, মোৰ ঘুগনিখন বনোৱা হৈ গ'ল, এতিয়া মই ল'ৰা ছোৱালীকেইটা খাব দিছোঁ, সিহঁতে খাই থাকোঁ। আৰু মই ভিডিঅ'টো ভাবিলোঁ আজি এইখিনিতে হেক কৰোঁ, আপোনালোকে যদি মোৰ ভিডিঅ' হওক ৰেচিপি হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু আপোনালোকে যদি এইখিনি মানুহ মোক অলপ ভাল পায় তেনেহ'লে বেছি বেছিকৈ লাইক দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।